YouTube channel aru ichi ami ba sara limine jaba olaisu aru olop aku jami poisa hisa ulialo aru tel tu bharelo logi ami goisu aji video tu bahut besi dhamaka abo apnar sai thaka aji ami kono ba kono goisu aru ta thai jam apnar ko etu mar pasal kam aru sai thaka apnar ko neki bolok bolok sai thaka pura dhamaka abo te bolok aru ifela ami tel di ba ebasu to iyat ami tel tu bharelo aru ichu amar iyat notun tel di bo ase jal tu bharelo logi ne pura গোয়েসো আর ওই ফেলে মারি দিলি পুরা ফুল ট্যাঙ্কি তেল জিদ্দাম বাড়িছে বাবা গাড়ি চলা বাদ দিবা লাগবো তো যি কিনক আমি গোয়েসো ধনজি যাবো মই তো সাইড হোক আপনাদের আর ওই আমি চাল ভরা ওলা আইলু আর আজ ভিড়তে পুরা ধামাকা হবো আপনি কম পুরা সাইড হোক না কি কম পুরা ধামাকা হবো আজি হয় হয় কেন আজি ভিড়তে বহুত বেশি ভাল লাগিব আপনাদের সাইড হোক আর যে হেলমেট মারিলো তো বলক যা দেখো আৰু ইটো মুদ্দেটো আপোনাক গম পাইছে আমি কোত গৈ আছো তো প্ৰথম আমি গৈ আছো মানে বাইদা সারিলি তাতে তো কিবা কাম আছে তাৰপিছত আমি গৈ আছো দেউদাৰ তো এই আমি আছো ইতে মানে কমাৰ পূজাৰ ৰাস্তাটো আছো ভিতৰে দি তো এই ৰাস্তাটো বহুত ধুনীয়া হয় তো এই ভিতৰে দি গৈ আছো আহোঁতে আমি হাৱৰি আহিম গৈ দেখো উৰি বাবা মৌচম বি সুহানা দিল বিধি মানে আজানক তেৰিডালত মিলিলি বাবা তো যি কি নহওক বাৰু এই ৰাস্তাটো বহুত বেছি ভাল লাগিছে আপোনালোকৰ কি ধুনীয়া দুপৰে ধুনীয়া গছ আছে তো এই পিন্ধি মই আহিটো পূৰা ভাল লাগে পূৰা ফাই ফাই গাড়ী দাবাই দিয়া তো এই পিন্ধি মই আজ কৰোঁ এই পিন্ধি গৈছোঁ হাতে তো আমি বাইদা চাৰিআলি ভিতৰত দি গৈ আছোঁ কমাৰ পূৰা হয় তো আহোঁতে আমি হাৱৰি আহিছোঁ এই ৰাস্তাটো বহুত ধুনীয়া লাগিছে আপোনালোকে মজা মজা ব'লক তাৰ মেইন চকতে আছোঁ আমি ক'ত যাম মানে ঠিক হয় নাই তো আমি এতিয়া হোটেল কিবা এটা খাই লওঁ খাই লৈ কিনে গৈ আছোঁ ক'ৰবাততো যামেই তো চাই থাকক আৰু এইফালে গৰম গৰম চাহ অলপ গৰম গৰম সিংহৰ আহি গৈছে আমাৰ এতিয়া অ'কে তো আমি তাৰ পৰা খাই লৈ ওলাই আহিলোঁ আৰু আমি ভাবিছিলোঁ আজি মদা কাম যাম বুলি তো তাত নাযাওঁ আহি গ'লোঁ আমি ক'ত এয়া আমি আহি গ'লোঁ গোপেশ্বৰ দেৱালয় আমি জানটো ভাবিলোঁ কি ইয়াতে সোমাই যাওঁ আৰু আপোনালোকক দেখুৱাওঁ তো চাই থাকক দেখুৱাই আছোঁ মই চাই থাকক আমি এতিয়া বা চাৰিআলিৰ পৰা আহি গ'লোঁ মানে তাতে আমাৰ কিবা কাম আছিল তো কামটো হৈ গ'ল তাৰ পৰা আমি এতিয়া আহি গৈছোঁ আমি আহি এতিয়া গোপেশ্বৰ মন্দিৰ আহিছোঁ আমি দেখিছে চাৰিওফালে তো এতিয়া আমি দোকান পৰা কিবা কিবি লৈ ল'লোঁ তাৰ পৰা আৰু এতিয়া ভিতৰত যাব সেৱা কৰোঁ তো আপোনালোকে চাই থাকক আৰু ধুনীয়া এটা ঠাই দেখিছে আৰু এতিয়া আমি ভিতৰত আহি গৈছোঁ চাওক আপোনালোকে দেখিছে আৰু এইফালে এটা ফিচাৰী আছে দেখুৱাই আছোঁ বাৰু চাই থাকক এইফালে চাই দুটা ফিচাৰী বহুত ডাঙৰ হয় আৰু আমি আগত যাই কিনে ভৰি হাত ধুই আহোঁ আহি কিনে ভিতৰত যাই দেখুৱাম তো চাই থাকক আৰু আমি হাত মুখ ধুই আহিলোঁ এতিয়া ভিতৰত যাই সেৱা কৰোঁ এইফালে দেখুৱাই চাব চাওকচোন ধুনীয়া এটা পৰিৱেশ আৰু এতিয়া আমি ভিতৰত আহিছোঁ ভিতৰত সেৱা কৰোঁ আৰু আপোনালোকক তাৰপিছত দেখুৱাই আছোঁ তাৰ থাকিব আৰু আপোনালোকে আহিলে ভিতৰত এনেকৈ দেখা পাব আৰু এইটো চাইডে আছে মানে গুফাটো আছে মানে এইফালে দেখুৱাই আছোঁ মোৰ বাঘ আছে পুৰা মোৰ বাঘ আছে মানে ওপৰত আৰু এইফালে আছে গুফাটো আপোনালোকে আহিলে নিজে চাব মই আৰু নেদেখা আৰু চাই ল'ব আপোনালোকে আহিলে Thank you.
আৰু আপোনালোকক দেখুৱাইলো ধুনীয়াকৈ তো এতিয়া ইয়াৰ পৰা গৈ থাকোঁ মানে আৰু ঘৰতে যাওঁ মনে কামতে যোৱা কথা আছিল তো আজি নাযাওঁ বেলেগ দিনা যাওঁ আপোনালোকক দেখুৱাম তো যিখন নতুন আহিছে চেনেল ছাবস্ক্রাইব কৰিব তো আজিলৈ বাই বাই।